খুমটাই চাৰিআলিৰ পূজাস্থলীত মা দুৰ্গাৰ আশীষ ল'বলৈ ভক্তৰ ভিৰ। গোলাঘাট জিলাৰ খুমটাই চাৰিআলিৰ সমীপত আয়োজন কৰা 23 সংখ্যক শাৰদীয় দুৰ্গোৎসৱৰ আজি মহাষ্টমীৰ দিনা মা দুৰ্গাৰ আশীষ ল'বলৈ ভক্তপ্ৰাণ ৰাইজৰ ভিৰ হোৱা পৰিলক্ষিত হয়। পুৱাৰে পৰা ভক্তসকলে চাকি বন্তি ধূপ ধূনা জ্বলাই পুষ্প অৰ্পণ আৰু শৰাই আদি আগবঢ়াই দুৰ্গতিনাশিনী দেৱী দুৰ্গাৰ শ্ৰীচৰণত সেৱা জনাই নিজৰ পৰিয়ালৰ আৰু সমাজৰ মংগল কামনা কৰে। উল্লেখ্য যে খুমটাই চাৰিআলি প্ৰাংগণত বিগত বছৰৰ দৰে এইবাৰো সম্পূৰ্ণ নীতি নিয়মেৰে অনুষ্ঠিত কৰা পূজাভাগিত মন্ত্ৰপাঠ, দুৰ্গা মায়ে জয়ধ্বনি আদিৰে মুখৰিত কৰি তোলে সমগ্ৰ অঞ্চল। আমাৰ খুমটাইবাসী ৰাইজৰ 23তম দুৰ্গা উৎসৱ উদযাপন কৰা হৈছে আৰু সকলো ভক্তবৃন্দ ৰাইজক এই দুৰ্গা মঞ্চলৈ সাদৰে নিমন্ত্ৰণ জনোৱা হৈছে। আৰু আমাৰ এতিয়া ইতিমধ্যে এই আজি 3 নম্বৰত ধৰি দিছে আজি বৰবলি গতিকে আমাৰ এতিয়া ইতিমধ্যে সুকলমে সকলো পূজাসমূহ হৈ গৈছে আৰু ৰাইজৰ সমাগম ঘটিছে আৰু আমাৰ মানে ইয়াৰ ৰাইজৰ বিপুল সঁহাৰি ৰাইজে জনাইছে। আজি আমাৰ মানে আমি প্ৰায় মানে 500-600 ভক্তৰ আগমন ইয়াত ঘটিব বৰবলি উপলক্ষে আৰু আমাৰ ইতিমধ্যে এতিয়া দুৰ্গা উৎসৱ পতা 23 বছৰ হৈ গ'ল আৰু এতিয়া আজি মানে বৰবলি দিনা আপোনালোকৰ সকলো ভক্তপ্ৰাণ ৰাইজক আমি এই পূজা মণ্ডপত উপস্থিত কামনা কৰিলোঁ। খুমটাইৰ পৰা বাবুল গগৈ, ৰিপৰ্ট, নিউজ নেক্সট।